কওকচোন কি প্ৰব্লেম হৈছে এতিয়া আপোনালোকৰ ছাৰ মানে একচুৱেলি প্ৰব্লেমটো আমাৰ নহয় এখেতৰহে আচ্ছা আচ্ছা বাৰু আপুনি কওক এতিয়া কি প্ৰব্লেম হৈছে আপোনাৰ ছাৰ মানে একচুৱেলি মোক ডিভৰ্চ লাগে মই বহুত আমনি পাইছোঁ ডিভ'ৰ্চ ডিভৰ্ছৰ কাম মই নকৰোঁ নহয় মই এজন ডাক্তৰহে সাধাৰণ ডিভৰ্চ এটা কৰাই দিব নোৱাৰি কি ঘৰটিৰ ডক্টৰহে আৰে এজন ডক্টৰহে ডক্টৰে বেমাৰহে চাই তই যে পাহৰি যা কথাবোৰ সেইটো বেমাৰটোহে দেখাবলৈ আহিছোঁ ইয়াত অঁ ডক্টৰে বেমাৰহে চায় আপুনিয়ে কওকচোন এখেতৰ কি প্ৰব্লেম হৈছে ছাৰ ছাৰ মানে মোৰ যোনটো প্ৰব্লেম এওঁতকৈ ভালকৈ মইহে জানিম তো ভাবিছোঁ ময়ে কওঁ নেকি হয় হয় কথাটো বাৰু ঠিকেই কৈছে আপুনি বাৰু আপুনিয়ে কওকচোন আপোনাৰ প্ৰব্লেমটো প্ৰব্লেম কি প্ৰব্লেমৰ কথা কৈছে ন আৰে এইটোৰ কথা পাহৰি যোৱা প্ৰব্লেমটো কাৰক অঁ মানে ছাৰ মই কথাবোৰ একদম পাহৰি পাহৰি যাওঁ অঁ একদম কম সময়ৰ ভিতৰতে পাহৰি যাওঁ এই ধৰক তিনি ছেকেণ্ড চাৰি চেকেণ্ড পাৰ হ'ল তাৰপিছত পাহৰি গ'লো য়েছ য়েছ মই ধৰিব পাৰিছোঁ বাৰু আপোনাৰ প্ৰব্লেমটো বাৰু এটা কথা কওকচোন আপোনাৰ এই বেমাৰত ভুগি থকা কিমান দিন হ'ল কি বেমাৰ ফাল্টু কথা ক'বলৈ নাহিব বাকী চবতে পোন্ধৰ টকা গম পাওঁ নাই এশ টকা আকৌ বিছ টকাকৈ লাগে মই পোন্ধৰ টকাকৈ দিম যদি হয় তেতিয়া চাৰি কেতিয়া আলু পানী দিয়া পাব দিয়া এজনৰ বেপাৰী নহয় এজন ডক্টৰ হয় এজনে আলু পিঁয়াজ কচুনি বিকে এজনে দৰৱ বিকে অ এটা কাম কৰা একদম ভাল কোৱালিটিৰ দৰৱ চাৰি কেজি পেকিং কৰি দিয়া কিন্তু মই পোন্ধৰ টকাকৈ দিম পাপা পা পাগল হৈছে নি আপুনি পাগল তোৰ মাৰে পাগল তোৰ বাপেৰে তই মোৰ মাথা খাই দিছ দেই তই মোৰ মাথা খাই দিছ খাই দিছ খাই দিছাৰ মোৰ মাথাটো একদম বেয়া হৈ গৈছে ইয়াক দৰৱ পেটামান দি দিয়কচোন দিম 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 দৰৱ দিছা দিয়া কিন্তু ভাল কোৱালিটি দিবা কিন্তু মই পোন্ধৰ টকাকৈ দিম ৰ'বচোন ৰ'ব এখেতে কৰোঁ বুলি কৰা নাই নহয় নামাৰিব আকৌ এনেকৈ কি কৰিম কওকচোন একদম খং উঠি গৈছে সহ্যসীমাৰ বাহিৰ হৈ গৈছেগৈ মই বুজিছোঁ আপোনাৰ কথাটো কিন্তু ধৰক এই পাগল মানুহ বেমাৰী মানুহ এনেকুৱা মানুহৰ লগত মানে ব্যৱহাৰটো অকণমান নৰ্মেলি ৰাখিব লাগে মৰম কৰিব লাগে কি হ'লই বেছিকৈ দুখ পালি নি মোক এতিয়া ট্ৰাকে খুন্দি আছিলে নেকি নাই নাই তই যি টি চিন্তা কৰি থাক যে সেইকাৰণে মাথাটো অকণমান বিষাইছে চাগে অ হেৰি নহয় এখেতৰ বেমাৰটো কিমান পুৰণি জানিব পৰাহে ভাল আছিল মানে ধৰক মোৰো দৰকিতা দিয়াত অকণমান সুবিধা হ'লেহেতেন আৰু ছাৰ সেইটো কথা মানে মইও ইমান ভালকে ক'ব নোৱাৰিম মই ইমান গম নাপাওঁ চাৰি বছৰ চাৰি বছৰ আপুনি একদম চিয়ৰ নে চাৰি বছৰ হৈছে বুলি অঁ ছাৰ মানে মোৰ আজি বিয়া পতা অলমষ্ট চাৰি বছৰেই হ'ল কিন্তু আজি পৰ্যন্ত মোৰ ল'ৰা ছোৱালী এটাও নাই ছাৰ চাৰি বছৰ হৈ গ'ল নাজানো ছাৰ কপালে বেয়া নে ভাগ্যখন আবে তোৰ তিনিটা ল'ৰা ছোৱালী কি সিহঁতি সুখীৰে আছেনে মোৰ ল'ৰা ছোৱালীকেইটা মোৰ মানুহজনীয়ে মোক এৰি থৈ গুচিয়ে গ'ল ল'ৰা ছোৱালীহালকো লৈ গ'ল তুমি এনেকৈ কেনেকৈ কৰিব পাৰিলা কবিতা আৰে কবিতা মোৰ মাইকী মানুহ কি মোৰ মাইকী মানুহ মোৰ মানুহজনী তোৰ লগত কি কৰি আছে এৰ এ এক ছ'বচোন ৰ'ব নামাৰিব এখেতৰ অৱস্থা কিন্তু মই বহুত বেয়া দেখিছোঁ দেই ইমান কথা পাহৰি যায় নে এই তিনি চাৰি ছেকেণ্ডতে পাহৰি যায় এতিয়াই ক'লে কিবা এটা এতিয়াই পাহৰি যায় হে তাকেতো ছাৰ সেইটো কাৰণেতো আপোনাৰ ওচৰলৈ আনিছোঁ আপুনিয়ে কিবা এটা কৰিব লাগিব নে নাই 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 একদম ভালে কৰিলে একদম ভালে কৰিলে মই দৰৱ দুটামান দিব পাৰিম বাৰু কিন্তু পেচেণ্ট সম্পূৰ্ণ সুস্থ হ'বলৈ হ'লে একদম বাহিৰলৈ নিব লাগিব দেই হ'ব ছাৰ ইমান টেনশ্যনৰ কাৰণ নহয় বাহিৰলৈ নিব পৰা যাব বৰুৱা বৰুৱা আৰে কি খবৰ ল'ৰা ছোৱালীকেইটা ঠিকে আছেতো আছে আছে চবেই ঠিকে আছে কিন্তু মই বৰুৱা নিলিখোঁ মই শৰ্মাইহে লিখোঁ আবে ইয়াৰ লগত মই একেলগে পঢ়াই স্কুলত আৰু তই যে নিজৰ টাইটেলটোৱে চেঞ্জ কৰিলি কিয় বে কুকুৰ আৰে ভাই এজন তোৰ লগৰ নহয় ডাক্তৰ হৈ তোৰ বেমাৰ দেখাবলৈ আহিছোঁ চৰি ছাৰ চৰি হ'ব হ'ব একো নাই মই বেয়া পোৱা নাই নহয় ই ইটছ অ'কে ছাৰ মোৰ বেমাৰটো ঠিক হৈ যাবনে কিয় নহ'ব হ'ব হ'ব একদম ঠিক হৈ যাব আপুনি একো চিন্তাই নকৰিব ঠিক আছে ছাৰ ছাৰ মানে কথা এটা সুধিবলৈ আছিলে আপোনাক অঁ অঁ সোধকচোন কি কথা মানে ছাৰ মোৰ বেমাৰটো কি আছিল মই পাহৰি গ'লোঁ আৰে বেয়া তই যে কথাবোৰ পাহৰি যাওঁ সেই বেমাৰটোকে দেখাবলৈ আহিছোঁ এতিয়া ছাৰে দৰৱ দিব তাৰপিছত তোৰ বেমাৰ ঠিক হৈ যাব দেই বেটা অ'কে পাপা ছাৰ আপুনি দৰৱকেইটা সোনকালে লিখি দিয়কচোন অঁ লিখিছোঁ লিখিছোঁ আৰু আপুনি ৰাতি বেছি দেৰি সাৰ পাই নাথাকিব দে একদম টাইমত হ'ব কিন্তু অঁ অঁ ঠিক আছে হ'ব হ'ব গুড মই দৰৱ বেছি নিদিওঁ বাৰু দুটাহে দিম আপুনি এটা কাম কৰিব দিনে দুবাৰ ভাত খোৱাৰ পিছত ঠিক আছে লওক হ'ব ছাৰ দৰৱকেইটা একদম টাইমত পাই থাকিব বাৰু দৰৱ দিছে নেকি অঁ দৰৱ দিছে ছাৰে ভাত খোৱাৰ পিছত দিনে দুবাৰ কি হৈছে তোৰ মোক কোৱা নাই যে এখেতে আকৌ পাহৰিলে আপুনি চুপ থাকক আপোনাৰ মাইকী মানুহে সেইদিনা মোক ৰাস্তাত দেখি চকুটি মাৰিছে আপুনি এখেতক লৈ যাওক হ'ব হ'ব ছাৰ খালী এখেতৰ কাৰণে বেয়া পাই নাথাকিব মানে পাহৰি যায় যে নাই নাই নাপাওঁ নাপাওঁ আমাৰ ডক্টৰৰ কামেই সেইটো ঠিক আছে ছাৰ থেংক ইউ থেংক ইউ এই যাম ব'ল ব'ল এখেতক যাওঁ বুলি কৈ দে যাওঁ দে অংকল বাই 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 হেল্ল' তুমি ৰাস্তাত কেনেবাকৈ কাৰোবাক চকু টিপ মাৰিছিলা নেকি কি ফাল্টু কথা ক'বলৈ আহিছা মোক কিমান থাৰ্ড ক্লাছ বুলি ভাবিছা নেকি বেল না মাৰিৰে মাথা ফালি দি পঠিয়াম চিনি পোৱা নাই ময়ে পাগল কাৰ কথা শুনি এক গোখানিৰ জনীলৈ ফোন কৰিলোঁ ছে হেল্ল' গাইজ যিহেতু গোলাঘাট সম্পূৰ্ণৰূপে লকডাউন পূৰা ৰেড জ'ন এৰিয়া আৰু কাৰফিউ চলি আছে পূৰা চৌব্বিছ ঘণ্টা ত' সেইটো কাৰণে মোৰ পাৰ্টনাৰজন লগৰজন আহিব পৰা নাই অকলে ভিডিঅ' বনাইছোঁ সেইটো কাৰণে নাজানো ভাল হৈছে নে বেয়া হৈছে যদি ভাল লাগিছে তেন্তে ছাপৰ্ট কৰিব লাইক কৰিব কমেণ্ট কৰিব সেইবোৰ নকওঁ আৰু আমাৰ মোৰ বন্ধুজনৰ যোনটো চেনেল আছে সেইটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চেক আউট কৰিব বেলেগ বেলেগ কি আছে ক'বলৈ অঁ এতিয়া লকডাউনৰ কাৰণে পৰিস্থিতি বেয়া কাৰণে মানে ভালকৈ কণ্টিনিউ ভিডিঅ' বনাব পৰা নাই দিব পৰা নাই প্ৰব্লেম হৈছে অলপ বাকী চাপৰ্ট কৰি থাকিলে গনাই দি থাকিম এনেও পৰিস্থিতি এনেও ভাল হ'ব ন এদিন বাই বাই